মাজুলীৰ পোৱাই লগা স্বাস্থ্যখণ্ডৰ কথা কৈ থাকিলে পূৰ্ণ পৰে। আৰু যিদিনাখনি তেজস্বিতা বৰুৱাৰ মৃত্যু হৈছিলে কণমানি শিল্পী, তাৰ পাছতে তিনিখনকৈ এম্বুলেঞ্চ সেৱা দিয়া হৈছিলে আৰু বৰ্তমান সময়ত আচলতে মাজুলীত সৰ্বমুঠ 12খন এম্বুলেঞ্চ থাকিব লাগে মাজুলী জিলাত। কিন্তু বৰ্তমান 108 নাপায় এগৰাকী ৰোগীৰ পুনৰ এই গড়মূৰ জিলা চিকিৎসালয়ত মৃত্যু হ'বলগীয়া হ'ল। আৰু বিভিন্নজন ব্যক্তি আহিছে, আৰক্ষী লোক ইয়াত উপস্থিত আছে, মই জানিবলৈ চেষ্টা কৰিম কাৰ মৃত্যু হ'ল, কি হৈছিলে ঘটনা। অ' বাইদেউ, মৃত্যু হৈছে 5টা বজাত ৰাতিপুৱা, কিন্তু তেওঁলোকক আমি 2টা-1.30 বজাৰ পৰা আমি 108ত কল লগাই আছোঁ, কল বিজি। এবাৰ কয় যাব, অকণমান দেৰি হ'ব, গৈ আছে। এনেকৈ কৰি থাকোঁতে আমি 5:45 আমাৰ মানুহজনী বেছি এনজিঅ'ত হৈ গ'ল। তেতিয়া আমি ইয়াতে 2খন গাড়ী আছে 108, তাৰপৰা তাত গৈ আমাৰ ছোৱালীজনীহঁতে আমি ঢকিয়াই ৰুমৰ পৰা 2টা ড্ৰাইভাৰ উলিয়াই আনিছোঁ। আনি তেহেঁতক কাপোৰ পিন্ধিব লগালগ আমাক নিব লাগে মানুহজনী, তাৰপৰা আহি পেলাই পাইছেহি, সেইখিত পাইছে ইফালে বাইদেউ ডেট হ'ল। কি হৈছিল বাইদেউ? পেটৰ বিষ, অন্য এতিয়ালৈকে একো ধৰা পেলোৱা নাই আৰু একো ৰেপৰ্টেই ওলোৱা নাই, এওঁলোকৰ ইয়াত একোৱেই নাই ইয়াত বৰ্তমান। কি নাম আছিল বাইদেউ? দীপা বৰা। বৰ্তমান এয়াই পৰিৱেশ, আৰক্ষী বিভাগৰ লোক ইয়াত উপস্থিত হৈছেহি আৰু যিহেতু বিভিন্ন ব্যক্তি আছে মাজুলীৰ স্বাস্থ্যখণ্ডৰ কথা আচলতে কৈ থাকিলেও উৰ নপৰে, বিভিন্ন সময়ত আপোনালোকে নিজে প্ৰত্যক্ষ কৰি আহিছে আৰু আজিও তেনে ঘটনাই গম পাইছোঁ। এতিয়া ইয়াত আহিহে গম পাইছোঁ, মানে 108 নেপালে হেনো, ডিব্ৰুগড়লৈ লিখি দিছিলে, ইয়াত আকৌ শুই আছিলে 108, এতিয়া হেনো ডেট হোৱাৰ পিছতহে আহিছে। ড্ৰাইভাৰ পোৱা হ'লে পূৰা বাচিলে হেঁতেন। আমি 2টা বজাৰ পৰা লগাইছোঁ, ড্ৰাইভাৰ 5টা বজাত আহিছে, ঢুকাইছে আহিছে, ঢুকোৱাৰ পিছত ড্ৰাইভাৰ আহিছে 5টা বজাৰ পৰা, মানে 5টা বজাত আহি গৈছে। হয় আমি এইটো 2টা বজাৰ পৰা ট্ৰাই কৰি আছোঁ 108, কিন্তু 2টা বজাৰ পৰা ট্ৰাই কৰি 108 মই ড্ৰাইভাৰ শুই আছে, কি জগাব নোৱাৰিলোঁ, কিন্তু পেচেণ্টটো মৰাৰ পিছতহে ড্ৰাইভাৰ ওলাইছে। নিশ্চিতভাৱে আমি দেখোন বিভিন্নজন ব্যক্তি আছে, আচলতে মাজুলীৰ স্বাস্থ্যখণ্ডৰ কথা কৈ থাকিলে উৰ নপৰে আৰু তেজস্বিতা যেতিয়া মৃত্যু হৈছিলে তেতিয়াই এই সমগ্ৰ 3খনকৈ এম্বুলেঞ্চ, নতুন এম্বুলেঞ্চ দিয়া হৈছিলে, বৰ্তমানেও আচলতে এম্বুলেঞ্চৰ নোপোৱাৰ বাবে এগৰাকী পুনৰ ঢুকাবলগীয়া হ'ল। অতি পৰিতাপৰ বিষয়ে, আমি এতিয়া ডক্তৰৰ লগত কথা পাতিছিলোঁ, ডক্তৰে ৰাতি 11 বজাৰ পৰা ৰাতিপুৱালৈকে ফোন লগাই 108 মানে তেওঁ যোগাযোগ কৰিব নোৱাৰিলে। অতি পৰিতাপৰ বিষয়ে, 108ৰ ল'ৰাখিনি ইয়াতে থাকে কিন্তু তেওঁলোকে কি কৰি থাকে সেই বিষয়টো আমি জিলা প্ৰশাসনকো আহ্বান জনাম, স্থানীয় যুৱক হিচাপে, যিহেতু এইদৰে মৃত্যুৰ লগত খেলা খেলি থকাটো অতি পৰিতাপৰ বিষয়। এতিয়া আমি যিখিনি গম পাইছোঁ আহি পাই 108ৰ হেমাহিৰ বাবে পেচেণ্টজন ঢুকাব লগা হৈছে, গতিকে ইয়াৰ ওপৰত এটা উচিত বিচাৰ কৰিবৰ বাবে আমি প্ৰশাসনক আহ্বান জনাইছোঁ। 108ৰ ব্যৱস্থাটো আছে কিন্তু ইয়াত উপযুক্ত সময়ত উপলব্ধ নাথাকে আৰু আমি যিটো যিখিনি ঘটনা দেখি আছোঁ বাৰু, আজি প্ৰতিদিনে ইয়াত কেৱল মৃত্যুৰ কিৰিলিহে হৈছে। এটা সামান্য ৰোগী, পেটৰ বিষৰ ৰোগীজনৰ চিকিৎসাৰ অভাৱতে মোৰ ঘৰৰ একদম নিচেই সন্মুখৰ ৰাতি 11 বজাৰ পৰা আমি ডক্তৰৰ লগত কথা পাতিলোঁ, ডক্তৰে 11 বজাৰ পৰা 108ৰ লগত যোগাযোগ কৰিছে, 108ৰ প্ৰগ্ৰেম মেনেজাৰৰ লগত যোগাযোগ কৰিছে, ফোন নুঠায়। ইয়াত যিসকল 108ৰ কৰ্মচাৰী আছে তেখেতসকলে ৰুমত কিহৰ আড্ডা মাৰি থাকে, লাষ্টত শুনিছোঁ দুৱাৰ ভাঙি পেলাই 108ৰ কৰ্মচাৰী উলিয়াই আনি গাড়ী উলিয়াই আনিব লগা হৈছে, তেতিয়ালৈ পেচেণ্ট মৃত্যু ঘটে। গতিকে এই বিষয়খিনিৰ ওপৰত এটা উচিত তদন্ত হ'ব লাগে। ইয়াত 108ৰ যিসকল কৰ্মচাৰী জড়িত হৈ আছে, যিসকল ইয়াত আছে, সকলোকে জিলা প্ৰশাসনে, পুলিচ প্ৰশাসনে আজি তেওঁলোকক মাতি নেকি ঘটনাটো এটা উচিত তদন্ত কৰিবৰ বাবে আহ্বান জনাইছোঁ। আমি যিজন ডক্টৰ ডিউটিত আছিলে তেখেতৰ লগতো কথা পাইছোঁ, আপোনালোকে ডক্টৰৰ পৰা ভাষ্য ল'ব পাৰিব, তেওঁৱে গোটেই কথাখিনি কৈছে। আৰু এটা পেচেণ্ট শিশু এগৰাকী, তেওঁ বহুত দেৰি মূৰত হে 108খন উপলব্ধ কৰাব পাৰিছে ডক্টৰৰ অহৰহ প্ৰচেষ্টাৰ ফলত। গতিকে এই গোটেই কথাখিনিত 108ৰ কৰ্মচাৰীসকল ইয়াত আমি শুনিছোঁ তেওঁলোকে দৰ্জা ভাঙি আনিব লগা বিষয়টো কেনেকৈ হৈছে, কাৰণ এজন এজন 108ৰ ড্ৰাইভাৰৰ 8 ঘণ্টাকৈ ডিউটি থাকে। বৰুৱাৰ যেতিয়া মৃত্যু হৈছিলে তাৰ পাছতে 3খনকৈ ইয়াত 108 সেৱা নতুনকৈ দিয়া হৈছিলে, সৰ্বমুঠ 12খন ইয়াত মাজুলীত 108 সেৱা আছে আৰু বৰ্তমান সময়তো 108 নোপোৱাই এগৰাকী ৰোগীৰ মৃত্যু হোৱাটো অতি পৰিতাপৰ বিষয় বুলি নাভাবে। এইখিনি আচলতে আমি কাগজে কলমে থকা যেনহে অনুভৱ কৰোঁ, কাৰণ বিধায়কজনে ইয়াতে পিটাহি মাৰি কৈছিলে 12খনকৈ আমি 108 উপলব্ধ কৰালোঁ, কিন্তু আজি আপোনালোকে ৰাইজে নিজে দেখিছে যে এখন 108ৰ অভাৱত কেনেদৰে পেচেণ্টৰ মৃত্যু ঘটিছে, অতি পৰিতাপৰ বিষয়, অতি মানে শোকত ভাগি পৰিবলগীয়া বিষয়।